প্ৰাপ্তবয়স্ক জ্যেষ্ঠ নাগৰিকসকলৰ সুবিধাৰ্থে চৰকাৰে বিভিন্ন আঁচনি সুবিধা ঘোষণা কৰা আপুনি শুনিছে। কিন্তু শিৱসাগৰ জিলা নাজিৰাৰ এখন ব্যতিক্ৰমী হোটেল নাম পুষ্পবিলাসে জ্যেষ্ঠ নাগৰিক প্ৰাপ্তবয়স্কসকলৰ বাবে কঢ়িয়াই আনিছে এক সুন্দৰ বাৰ্তা। পুষ্পবিলাস হোটেলখন এতিয়া নাজিৰাবাসীৰ মুখে মুখে। সুন্দৰ অনুভৱ এটা হৈছে হয়। এই যান্ত্ৰিকতাৰ মাজত হয় আমি এনেকুৱা এটা মানৱ সৃষ্ট প্ৰাকৃতিক পৰিৱেশ হয় সুন্দৰ, আৰু ইয়াৰ আলোচনাটো হয় এইটো মানৱতাবাদী আলোচনা হৈছে, মানুহৰ উত্তৰণৰ আলোচনা হৈছে, আলোচনাবিলাক মানুহক মহৎ কেনেকৈ কৰিব পাৰি সেইটোৰ ওপৰত আলোচনা হৈছে, সুন্দৰ মানৱৰ অনুভূতিৰ ওপৰত আলোচনা, সুন্দৰ পৰিৱেশ যি সময়ত নিজ পুত্ৰ বা কন্যাই পিতৃ মাতৃক ঘৰৰ পৰা পুত্ৰ বা কন্যাই পিতৃক কৰি থাকি চক্ৰান্ত কৰিবলৈ ৰাস্তাত মেলি থৈ গৈছে, যি সময়ত অত্যাচাৰ কৰিছে, যি সময়ত নিজ পুত্ৰ কন্যাই পিতৃ মাতৃ নাইবা জ্যেষ্ঠজনক অৱহেলাৰ চকুৰে চোৱা চিতা কৰি আহিছে, সেই সময়তে নাজিৰাৰ পুষ্পবিলাস হোটেলখনে কঢ়িয়াই আনিছে এক সুখৰ বাৰ্তা। পুষ্পবিলাসৰ বিষয়ে কি ক'ব? পুষ্পবিলাস প্ৰকৃততে একচুৱেলি অকল যে ৰেষ্টুৰেণ্ট সেইটো নহয়, গতিকে ইয়াত আমাৰ মানুহৰ মাজত যিটো ভাৱৰ আদান প্ৰদান, যিটো আন্তৰিকতা, এই আন্তৰিকতাখিনিও যাতে প্ৰকৃতিৰ জৰিয়তে আমি ইয়াত নিহিত কৰিব পাৰোঁ তাৰ এটা প্ৰচেষ্টা প্ৰকৃততে আমি হাতত লৈছোঁ। আৰু বিশেষকৈ আমাৰ বাটকটীয়া হিচাপে থকা আমাৰ যিসকল বয়োজ্যেষ্ঠ, এই বয়োজ্যেষ্ঠসকলৰ যিখিনি ত্যাগ, এই ত্যাগখিনিক মই স্বীকৃতি দিব বিচাৰিছোঁ, আৰু এই স্বীকৃতি দিব বিচাৰিছোঁ পুষ্পবিলাসৰ জৰিয়তে। প্ৰকৃততে তেখেতসকলৰ ইয়াত যিখিনি অৱসৰ বিনোদন হওক বা সভা, আপোনালোকে কোনোদিনে নুশুনা এক বাৰ্তা। পুষ্পবিলাস হোটেলৰ স্বত্বাধিকাৰী ধ্ৰুৱজ্যোতি খনিকৰৰ এই আকৰ্ষণীয় পদক্ষেপক সকলো ৰাইজে জনাইছে সঁহাৰি। প্ৰাপ্তবয়স্ক তথা জ্যেষ্ঠ নাগৰিকসকলৰ বাবে পুষ্পবিলাস হোটেলত দেখিবলৈ পোৱা গৈছে বিনামূলীয়া অতিথি আপ্যায়নৰ লগতে প্ৰাপ্তবয়স্ক জ্যেষ্ঠসকলৰ যিকোনো আলোচনামূলক সভা অনুষ্ঠিত কৰিবলৈ হ'লেও পুষ্পবিলাসত বিনামূলীয়াকৈ অনুষ্ঠিত কৰা সুবিধা প্ৰদান কৰিছে। পুষ্পবিলাস হোটেলৰ প্ৰাকৃতিক পৰিৱেশৰ দৃশ্যও আপোনাৰ দৃষ্টি আকৰ্ষণ কৰিব। পুষ্পবিলাস হোটেলৰ চাৰিওফালে 200ৰো অধিক ফুলে প্ৰতিজন জ্যেষ্ঠ প্ৰাপ্তবয়স্কসকলৰ লগতে আপোনাকো কৰি তুলিব আকৰ্ষণ। নাজিৰাৰ পৰা অংশুমান দত্তৰ ৰিপৰ্ট, পি আই নিউজ।